জানিছিলো মায়ে মিছা কথা কোৱা নাছিল মায়ে কেৱল সঁচা কথা কৈছিল কিন্তু সঁচা ক'বলৈ গৈ মোৰ লগতে কি হ'ল দেউতা মই আৰু মোৰ পবিত্ৰৰ বিষয়ে সঁচা কথাবোৰ কলোবে ইমানেই মাৰিলে যে মই মই কি ক'ম দেউতা তুমি মোৰ কালত এটা চৰ মাৰি পোৱা নাছিলা এজাৰি এডালে ভৰিত এজাৰ দি পোৱা নাছিলা কিন্তু আজি আজি মোক অৰ্ণৱে বহুত মাৰিলে দেউতা দেউতা এটা প্ৰশ্ন মোৰ তোমালৈ আছে তুমি ইমান বছৰে এইখন ঘৰত আছিলা কাম কৰা মানুহ হিচাপে তুমি এইখন ঘৰৰ প্ৰতিটো কথাই জানা তুমি নাজানিলানে যে অৰ্ণৱৰ ইমান খং আছে তুমি ইমান খঙাল মানুহ এজনলৈ মোক কিয় বিয়া দিলা দেউতা সেই প্ৰশ্নটো মোৰ তোমাৰ ওপৰত আছে আৰু যেতিয়াই তোমাক লগ পাম মই তোমাক সেই প্ৰশ্ন কৰিম দেউতা ৰুমত মাৰ খাই যেতিয়া কান্দি আছো অৰ্ণৱৰ মাক শাহু মায়ে আহি কৈছে কান্দি কাটি নাথাকিবা মানুহে শুনিলে কোনোবা আহিলে ঘৰলৈ কি বুলি ভাবিব আৰে মই কান্দিবও নোৱাৰো হাঁহিবও নোৱাৰো মই নিজৰ মতে একো কৰিব নোৱাৰোঁ সঁচা কথাও ক'ব নোৱাৰো সেইখন ঘৰত এনেকুৱা জীৱন মোক নালাগে দেউতা লৈ যোৱাই মোক সেয়ে কোনেও নেদেখাকৈ মই বাথৰুমত আহি কান্দিছোঁৱেই দেউতা হ দেউতা মই এইখন ঘৰত নোৱাৰো থাকিব সঁচা ক'বলৈ বিয়াৰ আগতো বহুত চেষ্টা কৰিছিলোঁ কিন্তু শুভ নিব নিবিচাৰিলে মই কি কৰিব পাৰোঁ কোৱা দেউতা দেউতা মই যদি তোমাক কথাবোৰ কলো হয় আজি এইদিন দেখিবলগীয়া নহ'ল হয় তোমাক তুমি দুখ পাবা বুলিয়েই মই কথাবোৰ ক'ব নোৱাৰিলোঁ

মই আকৌ শাহু একলৈ ফোন কৰিলো মানে বাইদেউলৈ বাইদেউৱে কলে বোলে তাইক বাথৰুমত আছে গা ধুই আছে পিছত আকৌ মাজনীয়ে মোলৈ ফোনে নকৰিলে আজি ৰাতিপুৱাৰ পৰা ফোন কৰি আছো নাই ফোনটো কোনেও উঠোৱা নাই হয় দেই আপোনাৰ গাঁৱৰ মানুহৰ প্রতি থকা মৰমবোৰ কিন্তু কেতিয়াও নকমিলে বিয়াত গাঁৱৰ মানুহক একো এটা খুৱাব নোৱাৰিলে বাবে এতিয়া আঠমঙলাটোকে ইমান ডাঙৰকৈ আয়োজন কৰিছে

আঠমঙলা আছে তোমালোক ঘৰলৈ যাব লাগে সেই গাঁৱলীয়া গাঁৱলীয়া খানা খোৱাৰ মোৰ লৰাৰ অভ্যাস নাই মাহ তেওঁ যোৱাবাৰ আমাৰ তাত যাওঁতে বৰ ভাল পাইছিল গাঁৱলীয়া খানা খাই তেওঁ পচন্দতে সকলোবোৰ বনাইছে তেতিয়াৰ কথা আৰু এতিয়াৰ কথাৰ মাজত বহুত পাৰ্থক্য আছে কিহ অৰ্ণৱে কৈছে নেকি গাঁৱত যাম বুলি নাই কোৱা মই যাব বুলি ভাবিছোঁ কিহৰ কাৰণে তোমাৰ গাত সি হাত উঠালে সেয়া মই নাজানো কিন্তু তোমাৰ নিজৰ চেহেৰাটো আইনাত চাইছানে মুখত ইমানবোৰ দাগ লৈ তুমি এইদৰে গাঁৱলৈ গ'লে গাঁৱৰ মানুহক কি উত্তৰ দিবা তোমাৰ দেউতাৰে তোমাক যদি সোধে তুমি কি বুলি উত্তৰ দিবা ফাঁকি দিবা কিবা এটা ভালৰ বাবে বোলে দুই এটা মিছা ক'লেও একো নহয় মই ঘৰখনৰ সন্মান ৰাখিবলৈ গৈ দেউতাক মিছা ক'লেও হয়তো একো নহ'ব মই বাথৰুমত পৰিলো বুলি ক'ম চুপ থাকা নোৱাৰা যাব কিন্তু মা দেউতাই গোটেই গাঁৱৰ মানুহ গোটাই আজি ডাঙৰকৈ আয়োজন কৰিছিল নগ'লে কথাটো ভাল নহ'ব ডাঙৰকৈ আয়োজন কৰিছে আৰু তোমাৰ দেউতাৰে ৰঘুৱে তুমি পাহৰি গৈছা নেকি ৰঘু যে এইখন ঘৰৰেই কাম কৰা মানুহ আছিল তাৰ অকাত কিমান মই জানো শুনা এইটো চেহেৰালৈ তুমি তোমাৰ গাঁৱৰ ঘৰত যাব নোৱাৰা যদি যোৱা আমালৈ হাজাৰটা আঙুলি উঠিব আৰু মই সেয়া নিবিচাৰোঁ যেতিয়া মোৰ ল'ৰাৰ কোনো দুখ নাই লোকে দোষী সজোৱাটো মই নিবিচাৰোঁ এটা কথা কোৱাচোন মোক কিহৰ কাৰণত তোমাক এইদৰে অৰ্ণৱে মাৰিবলগীয়া হ'ল কি ভুল কৰিলা তুমি কালিতো তুমি তাৰ পচন্দতে ড্ৰেছ পিন্ধি পৰিব গৈছিলা এনেকৈ হৈ গ'ল যাৰ বাবে সি অপমানিত হ'ল আৰু তোমাৰ গাত হাত তুলিবলগীয়া হ'ল আচলতে মা মই কি বুলি ক'ম এতিয়া আপোনাক সেইখিনি শুনাৰো মোৰ ইচ্ছা নাই কাৰণ মোৰ ল'ৰাই এনেই তোমাৰ তাত হাতনোতো নাই এনেই তাৰ খং নুঠে কিবা এটাটো তুমি ভুল কৰিছা যোৱা অৰ্ণৱক কোৱাংগৈ যে মই মানা কৰিছোঁ যাব ঠিক আছে মা যোন যেন চেহেৰাৰ সেই মৰম লগা মুখখনত ইমানবোৰ দাগ লাগিলে পুৰ্ণিমাজনীক দেখিলেই মোৰ বেয়া লাগে কিন্তু কি কৰিম তাইৰ সন্মুখত তাইৰ প্ৰতি মোৰ বেয়া লাগিছে বা তাইৰ তাত দুখ নাই বুলি মই দেখুৱাব নোৱাৰোঁ কাৰণ

চৰিত্ৰই ইমান লেতেৰা যে মই তোমাৰ গাত হাত উঠাব লগা হল মোলৈ বিয়া হৈ তুমি তোমাৰ মনত বেলেগ লৰাক পাই আছা একেবাৰে সেই গাঁৱলীয়া গয়া নাম মুখত নালিবা শুনা তুমি কত যাবৰ বাবে ৰেডি হৈছা ময়ো জানিছো নোৱাৰা যাব মায়ে মোক কবলৈ তোমাক নপঠালেও হব মই অলৰেডি সিদ্ধান্ত লৈ লৈছো যে মই গাঁৱলৈ নাযাওঁ আৰু তোমাকো কেতিয়াও গাঁৱলৈ যাব নিদিওঁ কি কৈছা গাঁৱত যাব নিদিওঁ মানে গাঁৱত মোৰ ঘৰ আছে মোৰ দেউতা আছে মোৰ পেহী আছে আৰু মোৰ ভাইটি আছে নোৱাৰা তোমাৰ পেহী ভাইটি বা তোমাৰ দেউতাৰ যদি তোমাক লগ কৰিবৰ মন আছে তেন্তে আমাৰ ঘৰত আহিব। তুমি কেতিয়াও গাঁৱলৈ যাব নোৱাৰা। সেই প্ৰবিত্ৰৰ সন্মুখলৈ তুমি কেতিয়াও যাব নোৱাৰা। মই তোমাক কথা দিছো, মই প্ৰবিত্ৰৰ সন্মুখলৈ কেতিয়াও নাযাও। তুমি যাবা মোৰ লগত। কিন্তু মোৰ মা দেউতাৰ ঘৰখনৰ পৰা মোৰ মোৰ নিজৰ ঘৰখনৰ পৰা ইমান আঁতৰাই নাৰাখিবা। মই জি কলু হেয়াই হব। যোৱা এতিয়া ইয়া ড্ৰেছ চেঞ্জ কৰা। মোৰ লগত পাৰ্টি যাব লাগে। পাৰ্টি? এনেকৈ? মানে মই পাৰ্টি লৈ আজি